নমস্কার বন্ধুসকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধুসকল, অমৃত বৃক্ষ আন্দোলনৰ বাবে যিটো যিসকল আতন্ত পিকচাৰ আপলোড কৰিব পৰা নাই তেওঁলোকে আতন্ত টকা নাপাব নেকি, তেওঁলোকৰ বিপদ হ'ব নেকি, ভয়ংকৰ বিপদ হ'ব নেকি? থাম্বনেইল চাই যদি ভিডিঅ'টো ক্লিক কৰিছে, আপোনালোকক মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে ভালকৈ বুজাই দিম। বন্ধুসকল, অমৃত বৃক্ষ আন্দোলনত যদি আপোনালোকৰ আতন্তে এপ্লাই কৰিব পৰা নাই আৰু কিয় এপ্লাই কৰিব, বন্ধুসকল একো নাই। বন্ধুসকল, এপ্লাই কৰিলে 1,00,000 টকা পাব, এপ্লাই নকৰিলে কিন্তু 1,00,000 টকাটো নাপায়। আৰু 10,000 টকা স্কিমটো সেইটো আতন্ত গোটৰ মহিলাসকলক দিয়া হ'ব আৰু এইটো 1 কোটি সাধাৰণতে মানুহক গছ ৰোপণৰ বাবে যিটো হাতত লৈছে মুখ্যমন্ত্রী, এইটো ভাল পদক্ষেপ লৈছে। কিন্তু সার্ভার প্রবলেমৰ বাবে কোনো আপলোড কৰিব পৰা নাই। আপোনালোকে আপলোড কৰিব পাৰিছে নাই আপোনালোকে মোক কমেন্ট কৰি জনাব। অমৃত বৃক্ষ আন্দোলনৰ বাবে যিসকলে আপোনালোকৰ সাধাৰণতে পিকচাৰ মই আপলোড কৰিব পৰা নাই, তেওঁলোকে সাধাৰণতে পইচা মোৰ 1,00,000 টকাটো নাপায় আৰু বেলেগ পইচা মই পাব, 10,000 টকাটো পাব। কিন্তু আপোনালোকে আপলোড কৰিব, আপোনালোকৰ সাধাৰণতে 20 ছেপ্টেম্বৰ তাৰিখলৈ এইবোৰ বয়সীমা বঢ়াই দিয়া হৈছে। আপোনালোকে আপলোড কৰিব পাৰিব, কোনো টেনশ্যন নাই। ৰাতি হওক বা দিনতে হওক 3-4 দিন সময় দিছে, আপোনালোকে আপলোড কৰিব পাৰিব। যিসকলে মোৰ চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে, চেনেলটো সাবস্ক্রাইব কৰি দিব, লাইক এটা কৰি দিব আৰু অমৃত বৃক্ষ আন্দোলনৰ প্ৰতিটো আপডেট আপোনালোকক তথ্য সহকাৰে দিবলৈ চেষ্টা কৰিম। বহুতে ক'ব যে 20 ছেপ্টেম্বৰ তাৰিখে আজি 17 ছেপ্টেম্বৰ পিছত আপলোড কৰিলে কোনো কামত নহয়। বন্ধুসকল, একেবাৰে ফেক, কামত হ'ব। বন্ধুসকল, 1,00,000 টকাটো পাব আৰু আপোনালোকৰ 10,000 টকাটো সেইটোও পাব। আৰু 10,000 টকাটোৰ লগত এই গছ ৰোপণ কৰাৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই, সেইটো বেলেগ আঁচনি, এইটো বেলেগ আঁচনি। আৰু গোটেই দিনটো ছাৰ্ভাৰ প্ৰব্লেম আছে, ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে কোনো আপলোড কৰিব পৰা নাই, কোনো পিকচাৰ আপলোড কৰিব পৰা নাই। কোনো টেনশ্যন নাই, আপোনালোকে সাধাৰণতে আপলোড কৰিব, বিন্দাছ আপলোড কৰিব পাৰিব 20 ছেপ্টেম্বৰ তাৰিখলৈ। আৰু বহুতে ভাবিব যে এইবোৰ ফেক আপডেট নহয়। বন্ধুসকল, আপোনালোকৰ লগত মই আছোঁ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মই বহুত ল'ৰা ছোৱালীক বহুত কেনেদৰে কৰিছোঁ, বহুত মহিলাকো কৰি দিছোঁ ইতিমধ্যে, আৰু অতিনকালে আপোনালোকক কৰি দিম। আপোনালোকে যদি সাধাৰণতে চেষ্টা কৰে মোক কমেণ্ট কৰিব, যদি নোৱাৰে আপোনালোকে কমেণ্ট কৰিব। আৰু আপোনালোকৰ এইবোৰ সাধাৰণতে 20 ছেপ্টেম্বৰ তাৰিখলৈ আপলোড কৰিব পাৰিব আৰু এইটো কোনো ধৰণৰ খেলিমেলি নহয়, এইটো বেলেগ চিষ্টেম, এইটো বেলেগ।